হেল্ল' কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ ভালে। আজি মানে 12 নৱেম্বৰ আপোনালোকেতো গম পায়েই, দেৱালী। আৰু সেইকাৰণে চাকি বন্তি এয়া ধুলোঁ, এতিয়া ৰ'দত দি দিওঁ, যিহেতু আজি যোগাৰ কৰিব লাগিব, বহুত ঘৰৰ কাম আছে। ৰাতিপুৱাৰ পৰা কাম কৰি আছোঁ কিন্তু ভিডিঅ'হে কৰা হোৱা নাই। আৰু ধুনীয়াকৈ এতিয়া ৰ'দত দি থৈ লওঁ, তাৰপিছত লাইটিং কৰিব আছে, মানে বহুতখিনি কাম আছে, আগলৈ চাই থাকিব। তেনেহ'লে যিমানে ঘৰ চফা কৰিছোঁ সিমানেই কস্তুৰি লেতেৰা কৰি আছে। এয়া দেখা পাইছে গোটেই একেবাৰে ঘৰ লেতেৰা কৰি একেবাৰে কস্তুৰি ইমান লেতেৰা কৰা যে কিয়? আৰু এইফালে দালি বাই পুৰা গৰমত আহিছে, একদম পুৰা আহিলো দে, আহিলে গৰম। আৰু বেপাৰী হৈছো, বেপাৰী চাবা আৰু দে, ৰাইজ সকল অভিমানখনত বেপাৰী হৈছো, মেকআপ আৰ্টিষ্ট গৈ বেপাৰী হৈছো। দেৱালী বুলি বহুতখিনি কাম কৰিম বুলি ভাবিছিলো কিন্তু আধাহে কাম কৰিব পাৰিলো, বাকীখিনি মানে বাকীখিনি কি হ'ব আপোনালোকে আগলৈ চাই থাকিব। কাৰণ মনোজ ভাই মানে ঘপকে মোক এটা সৰু ৰোল দি দিছে, সেই ৰোলৰ কাৰণে এতিয়া ওলাইছো পুৰা একদম ধুমাধুম ওলালো, যাতে সোনকালে মোক আজৰি কৰি দিয়ে। আকৌ সন্ধিয়াকে আহি মেলি চাকি বন্তি জ্বলাব লাগিব, আৰু সেইকাৰণে ভাবিছো সোনকালে যাওঁ আৰু আহো। আৰু এইফালে আমাৰ কস্তুৰি ৰেডি, আৰু এইফালে দালি বাই, আৰু আজি পুৰা ৰাতি ফুল ধামাকা হ'ব, একদম মানে নকওঁ আৰু, মানে ফুল ধামাকা মানে কি, আজি দেৱালী যিহেতু পোহৰৰ উৎসৱ, বহুত বেছি ভাল লাগে। আৰু মোৰ ফালৰ পৰা সকলোকে হেপী দেৱালী, গৌৰৱ হেপী দিৱালী কৈ দিয়া, বাবা বৰমনৰ বাইক গৈ থাকা দেই, বাই বাই। আৰু এইফালে আমাৰ কস্তুৰি একেবাৰে লেবেজান বেচেৰি, মানে বহি থাকিলেও মানে ইফালৰ পৰা দৰজা মাৰি খুন্দিয়াই দিয়ে পানী। আৰু এইফালে আমাৰ কস্তুৰি লগত আহিল, কস্তুৰি তোমাৰ কস্তুৰি সকলোৰে কস্তুৰি মৰমৰ কস্তুৰি। আৰু এইফালে আমাৰ মিগাং পুৰা একেবাৰে, এইফালে আমাৰ মনোজ ভাই গাড়ী চলাই আছে, বহুত দিনৰ মূৰত আজি শ্বুটিং চাবলৈ যাব ওলাইছো, হয় শ্বুটিং চাবলৈ নহয় মোৰ কৰিও ছৰ এইবাৰ বৌৰ আছে। আৰু এইফালে আমাৰ এতিয়া ইয়াত মানে হোটেল ৰুম হয় এটা, আৰু ইয়াত শ্বুটিং হ'ব এতিয়া ন মনোজ ভাই, হা? আৰু এইখিনিতে মানে এতিয়া আৰম্ভ হ'ব। আৰু এইফালে পুৰা যা যোগাৰ চলি আছে, ইয়াত দেখা পাইছে ফেন, টিভি, আৰু এইফালে হিটাৰে হয় নেকি, হিটাৰ নে কুলাৰ হয়, তাৰপাছতে এয়া যোগাৰ চলি আছে। অহ বিটু, আৰু এইফালে আমাৰ কস্তুৰি, এই বিটু চেনেল নুখোলে, আহা চেনেল নুখোলে, আহা ৰ'ব না পুৰা, আপুনি মেকআপ কৰিছে দেই, মজা লাগিছে কিন্তু, মজা লাগিছে লাগিছে আমাৰ বৌ হৈছে শ্বৰ্ট ফিল্ম খনৰ নাৰ্চ বাইদেউ দেই। এফালে বৌ আজি ধুনীয়াকে, মানে কি হ'ল হা, মানে মোৰ এটা কাহিনী আছে, ৰিয়েলৰ নাৰ্চ নহ'লো কিন্তু এক্টিঙত মানে নাৰ্চ হ'লো, কাৰণ আগতে স্কুলত কাহিনীটো কম বাৰু ঘৰত ভালকৈ, এতিয়া ভালকৈ থাকে, শুনি মজা লাগিছে, যদি কোৱা ক'ব পাৰা। মানে যেতিয়া ক্লাছ নাইনত থাকোঁতে আমাৰ মানে বিজ্ঞানত টিচাৰজনে সুধিছে আৰু তোমালোকৰ কি আশা আছে, সেনেকৈ সুধিছে আৰু, তেতিয়া চবকে এজনে ৰবা, তাৰপিছত মানে তেতিয়া চবেই কৈছে, কিছুমানে ডক্টৰ হ'ম কৈছে, কিছুমানে এই নিজৰ নিজৰ ৰাখা, তেতিয়া মই কি ক'লো জানা, মই মানে কনফিউজ হৈ গ'লো, মানে কি ক'ম কি, মই ভয়তে মই ছাৰ নাচ হ'ম বুলি আজি সেইটো কাৰণে হ'ব পাইছা, সেইটো মনত পৰি গৈছে, কাৰণ সেই কথাটো কোৱা আজি মানে এক্টিঙত হ'লেও নাৰ্চ বনি মানে হৈছেতো, সপোনটো অলপ হ'লেও পূৰ হৈছে। এতিয়া নাৰ্চবিলাক ৰাখি থৈ নাৰ্চিং হোমত, আৰু এই নিজৰ বেলেগ নিজে কৰিব লগা পোহতীয়া হস্পিটেল য'তে ত'তে লৈ আনে, গিৰিয়েকে মৰম চৰম নকৰে মানে, এইফালে পুৰা বেণ্ডেজ বান্ধি আছে, এইফালে পেচেণ্ট আৰু এইফালে হাজবেণ্ড ধুনীয়াকৈ, এইফালে আমাৰ কস্তুৰিয়ে চাই আছে, আৰু এইফালে দালিবাই চাই আছে, একোটো কাম নাই, বান্ধিব নাজানে। শ্বুটিং শেষ কৰি এয়া ঘৰলৈ উভতি আহিছোঁ, মানে কি হ'ল, সন্ধিয়া হ'ল যিহেতু চাকি বন্তি জ্বলাব লাগে, আৰু সেইকাৰণে মানে ঘৰলৈ আহিলোঁ। আৰু আমাৰ বজাৰখন আজি ইমান ধুনীয়া লাগিছে, মানে চাৰিওফালে বমৰ দোকান, লাইটৰ দোকান, মানে বহুত বেছি ভাল লাগিছে। আৰু আমাক কস্তুৰি আৰু দালিবাই মানে বজাৰখন ধুনীয়া হৈ থকাৰ কাৰণে মানে আজি ধুনীয়াকৈ যিহেতু সজাইছে, সেইকাৰণে ফুৰিবলৈ আহিলে, চাবলৈ আহিলে, আৰু এয়া সঁচাকৈ বহুত বেছিয়ে ভাল লাগিছে। লাইটৰ দোকানবোৰ চাই মেলি মানে খুব বেছি ভাল লাগিছে, আৰু এইফালে মানুহে লাইট কিনিছে, আমাৰ বাৰু কিনা হ'ল, এতিয়া ঘৰলৈ গৈ আছো, ধুনীয়াকৈ লাইটখিনি লগাব লাগিব। শ্বুটিঙৰ পৰা আহি এতিয়া আমাৰ বৌ এইপিনে লাইট লগাই আছে, পুৰা জিলিক জালাক কৰি আছে, চাব পাৰে
আপনার বৌ ওসলে গে আছো আমি চক জিলিক জেলাক জিলিক জেলাক জিলিক জেলাক লাইট লগাই দিছে চাকি জ্বলাব লাগিব ও বৌ ইমান কাম কইছে যে মই লাইট লগাবলে দিন নহল মনু যায় মোক লৈ গল যে সেকারণে এটা আহি পুরাল প্রথম লাইট লগালেছো তারপর চাকি বন্দি জ্বলাম ধুনিয়া গে দেৱালী আৰু ৰঙালীলা লাইট নজগালে নহয় ন লগাবই লাগিব ৰঙালীলা লাইট লগালে ভাল লাগে আৰু যিহেতু পোহৰ উৎসৱ হয় নাই হয় হয় সেইকাৰণে এটা লাইট পুৰা ফিটিং কৰি আছো আৰু এইফালে লগালে ঘৰত দেখাই দিয়া এইবোৰ বৌয়ে আমাৰ পুৰা কাম কৰে দেই চাব পাৰে এইবোৰ চকুৰ লাইট লগাই দিছে গোটেই ঘৰটো ৰঙা নীলা লাইট একদম সেইফালে পৰা লগাই লগাই আহিলে একদম এইফাললৈকে লগাই মেলি হৈ গ'ল ন বৌ আহিয়ে প্ৰথমে মই লাইটখিনি লগালিছোঁ যিহেতু লাইট মানে লগাম লগাম ভাবোঁতে মানে যিখিনি আমাৰ লগাম বুলি ভাবিছিলোঁ সেইখিনি সময়ত মনোজ ভাই মোক ঘপকৈ লৈ গ'ল সেইকাৰণে লগোৱা নহ'ল আৰু এয়া দেখা পাইছে আমাৰ ঘৰৰ লাইটিং চাওক এয়া কৰি আছোঁ লাইটকেইটা ওপৰলৈ ভাল লাগিব বাৰু এইফালে লাইটিং কৰা হৈ গ'ল যিখিনি পাৰিছোঁ কৰিছোঁ আৰু মানে আৰু লাইট লগাব থাকি গ'ল কিন্তু হ'লেও লাইট লগাই থাকিলে নহ'ব চাকি বন্তি সোনকালে জ্বলাই লওঁ তাৰপাছতহে মানে আৰু বাকী লাইটখিনি জ্বলাম যিখিনি পাৰিছোঁ এতিয়া লগালোঁ আৰু পাছৰখিনি পিছত লগাম বাৰু একেৰাহে ক'ত চাই আছা কস্তুৰি তোমাৰ কা হৈছে কাম বন আজৰি কৰি এয়া প্ৰথমে তুলসী তলৰ চাকি বন্তি এগছি জ্বলাই আজি যিহেতু দেৱালী পোহৰৰ উৎসৱ আৰু সেই ঘৰখন মানে পোহৰ কৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাগে ইতিমধ্যে গম পাইছে মনোজ ভাই মানে শ্বৰ্ট ফিল্ম অভিমানৰ শ্বুটিং চলি আছে আৰু আজি দেৱালী দিনাখনো শ্বুটিং চলি আছে মোৰ সৰু সুৰা শ্বট এটা আছিল সেই শ্বুটটো শেষ কৰি আহিয়ে ঘৰত পূৰা মানে আজি দেৱালীৰ পোহৰৰ উৎসৱ চাকি বন্তি জ্বলাই আজি মোৰ ঘৰখন পোহৰ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু যিমান ভাবিছিলোঁ তেনেকুৱা একোৱে নহ'ল মই বহুত কিবাকিবি ভাবি থৈছিলোঁ একোৱে নহ'ল মানে আৰু এইখন ঘৰত আমাৰ হৈছে প্ৰথম দেৱালী আৰু আমাৰ প্ৰথম দেৱালী এনেকুৱাই মানে হ'ল আৰু বাকী আগলৈ চাই থাকিব কিনো কৰোঁ পিছে মোৰ আমাৰ শ্বৰ্ট ফিল্মখন যিহেতু অতি সোনকালে আহি আছে আপোনালোকে চাব দেই বহুত কষ্ট কৰিছে মনোজ ভাই বহুত মানে বহুত বেছিয়ে কষ্ট কৰিছে বাকী সেই মানে সেই কষ্টৰ মানে আপোনালোকে মৰম দিব বুলি আশা ৰাখিলোঁ চাকি বন্তি জ্বলোৱা হৈ গ'ল ধুনীয়াকৈ আৰু এতিয়া জ্বলাই মেলি ৰেডি হৈ কস্তুৰি আৰু মই ইয়াত ধুনীয়াকৈ ফটোকপি মাৰিবলৈ বহিলোঁ ন কস্তুৰি কিউট লাগিছে বা কস্তুৰি মানে চাকি বন্তি ধুনীয়াকৈ লগাই দিয়াৰ কাৰণে মানে দেখি মেলি ভগৱান কিউট লাগিছে কৈছে মানে অথনি পৰা কৈ আছে এতিয়াও কৈ আছে হা কস্তুৰি হা প্ৰভু কৈ দিয়া কৃষ্ণ প্ৰভু কৈ দিয়া আৰু হেপি দেৱালী কৈ দিয়া হেপি দেৱালী কলালো এয়া দেখা পাইছে ক'ত যাব লাগিছে নকলে বুজি পাইছে মনোজ ভাই মানে ক'লে কি মোৰ শ্বট এটা থাকি গ'ল বোলো সেইকাৰণে আকৌ মানে মাতিছে ইমাৰ্জেঞ্চিকৈ যে এটাই থাকিলে বোলো সেইটো মানে এতিয়া যাওঁ আৰু লগতে এটা বাল্টিং লৈছোঁ বাল্টিংটো কি কাৰণে নিছোঁ আপোনালোকক কম কোনটো সময় ধৈৰ্য ধৰক কাৰণ কিবা স্পেচিয়েল বস্তু এটা আনিব গৈ আছোঁ বাৰু যিহেতু মানুহখিনি চব শ্বুটিঙত বিজি আহি মেলি পুৰা ফুল ধামাকা আৰু আমাৰ কস্তুৰিক লাগে বোলে বম বম কিনিবলৈ এয়া দোকান এখনত আহিলোঁ কস্তুৰিক চিলচিলি দুপেকেট মানে কিনি দিলোঁ তাইতো বম ফুটাব নোৱাৰে আৰু চিলচিলি দুপেকেট কিনি ঘৰলৈ আহিলোঁ আকৌ আৰু এইফালে দেখা পাইছে চায়াপং পুৰা চায়াপং খাই আছো এয়া ধুনীয়াকৈ আমাৰ এইফালে চায়াপং বুলি কয় আৰু খাবলৈ খুব বেছি সোৱাদ গৰম দিনতো বহুত বেছিয়ে ভাল লাগে নিকুঞ্জতো এগিলাচমান দবালে কেনেকুৱা লাগিলে খাই আমাৰ এইফালে মানে একদম চায়াপং ক'লে মজা আৰু মানে কালচাৰ হয় মানে কালচাৰ হয় মানে বঢ়িয়া লাগিলে প্ৰথম অভিজ্ঞতা বহুত ভাল
এতিয়া সময় দুটা বাজিলে মনোজ ভাইটি 12:30 মানতে আহিলে আৰু খাইব আজৰি হও মানে ইয়া দুটাই বাজিলেগে আৰু আজি ভিডিঅটো ইমানখিনিয়ে লগ পাম অন্য এটা ভিডিঅত আজিলৈ বাই বাই গুড নাইট।